এক্সিট পোল লৈ আমি কোনো চিন্তিত নহয়। এক্সিট পোল এবাৰ অসত্য প্ৰমাণিত হ'ব, ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব। এক্সিট পোল অহাৰ লগে লগে আমাৰ অসমৰ সংবাদ মাধ্যমৰ সন্মানীয় সাংবাদিকসকলে আচৰিত হৈ গৈছিল, এইটো কি এক্সিট পোল ওলাই আছে। কাৰণ আপোনালোকৰো খবৰ আছে অসমৰ লগতে বিভিন্ন ৰাজ্যত, গতিকে এই এক্সিট পোল একেবাৰে কংগ্ৰেছ দল বা ইণ্ডিয়া মৰ্চাৰ নেতাকৰ্মীসকলক মনোবল ভাঙিবলৈ কৰা হৈছে। এক্সিট পোল ওলোৱাৰ আগত আমাৰ মিডিয়া ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা চাৰ্কুলাৰ ওলাইছিল যে এক্সিট পোল লৈ কোনেও সংবাদ মাধ্যমত ভাগ ল'ব নালাগে। অৱশ্যে পিছলৈ সেইটো বাতিল কৰি সংবাদ মাধ্যমৰ সন্মানীয় ব্যক্তিসকলৰ আহ্বান মৰ্মে সেইটো বাতিল কৰি আমাৰ দলৰ মুখপাত্ৰসকল নেতাসকলে বিভিন্ন সংবাদ মাধ্যমত ভাগ লৈছিল। আমি পূৰ্বতেই জানো যে যি এক্সিট পোল ওলাব সেয়া মোদী বা বিজেপিৰ পক্ষত ওলাব। এক্সিট পোলৰ ওপৰত আমাৰ ভৰসা নাই। কংগ্ৰেছ দল বা ইণ্ডিয়া মৰ্চাৰ কোনো এজন নেতাৰে ভৰসা নাই আৰু এই কথাটো আগতে পূৰ্বতেই কোৱা গৈছে। গতিকে এক্সিট পোল লৈ আমি কোনো চিন্তিত নহয়। এক্সিট পোল এবাৰ অসত্য প্ৰমাণিত হ'ব, ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব। যোৱাকালি আমাৰ দলৰ নেতা মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াৰ বাগৃহত এখন সভা অনুষ্ঠিত হৈছিল। ইণ্ডিয়া মৰ্চাৰ প্ৰায়কেইটা দলৰে নেতৃবৰ্গ উপস্থিত আছিল আৰু তাতে সংবাদ মাধ্যমৰ জৰিয়তে ঘোষণা কৰিছে প্ৰায় 300 ছিট ইণ্ডিয়া মৰ্চাই পাব আৰু আমাৰ কাৰণে সেইটোৱে এক্সিট পোল। আমি বেলেগ এক্সিট পোলৰ ওপৰত ভৰসা নকৰোঁ আৰু এইবাৰ যি এক্সিট পোল ওলাইছে চাব, গোটেইকেইটা এক্সিট পোলৰ কোনো সত্যতা নাই আৰু গোটেই ভুল বুলি প্ৰমাণিত হ'ব। এইকাৰণে আপোনালোকক কৈছোঁ, কেইটামান ৰাজ্য যদি আপোনালোকে দেখে, কৰ্ণাটকত তেওঁলোকে যি ধৰণে দেখাইছে, অসমৰ ক্ষেত্ৰতো কিছুমান এক্সিট পোলে যি ধৰণে দেখাইছে, আপোনালোকে হয়তো আচৰিত হৈ গৈছে। যেতিয়া আপোনালোকে বাতৰি পৰিৱেশন কৰি আছিল ষ্টুডিঅ'ৰ পৰা, তেতিয়া আমি অসমৰ বিভিন্ন চেনেলত যেতিয়া চাই আছিলোঁ, তেতিয়া যেতিয়া এক্সিট পোল অহাৰ লগে লগে আমাৰ অসমৰ সংবাদ মাধ্যমৰ সন্মানীয় সাংবাদিকসকলে আচৰিত হৈ গৈছিল, এইটো কি এক্সিট পোল ওলাই আছে। কাৰণ আপোনালোকৰো খবৰ আছে অসমৰ লগতে বিভিন্ন ৰাজ্যত, গতিকে এই এক্সিট পোল একেবাৰে কংগ্ৰেছ দল বা ইণ্ডিয়া মৰ্চাৰ নেতাকৰ্মীসকলক মনোবল ভাঙিবলৈ কৰা হৈছে। এই এক্সিট পোল সৰু সৰু দল, যি দলসমূহে এটা দুটা তিনিটা চাৰিটা পাঁচটাকৈ এম পি জিকিব, তেনেকুৱা দলবিলাকে আকৰ্ষিত কৰাৰ কাৰণে, বিজেপিৰ প্ৰতি আকৰ্ষিত কৰাৰ কাৰণে এক্সিট পোল ওলাইছে, যাতে তেওঁলোকে আগতীয়াকৈ বিজেপিৰ লগত বন্ধুত্বটো কৰি লয়। কাৰণ বিজেপিয়ে জানে তেওঁলোকে বা এন ডি এ জানে তেওঁলোকে এইবাৰ চৰকাৰ গঠন কৰিব নোৱাৰে, যাৰ কাৰণে ইণ্ডিয়া মৰ্চাৰ মাজত ভাঙোন অনাৰ কাৰণে এই এক্সিট পোল ওলাইছে, যাতে ইণ্ডিয়া মৰ্চাৰ পৰা এই এক্সিট পোল চাই কিছুমান দলে মানসিকভাৱে দুৰ্বল হৈ তেওঁলোকে যাতে এন ডি এৰ পক্ষত যায়। কিন্তু এইবাৰ ইণ্ডিয়া মৰ্চাৰ প্ৰতিটো দলেই সবল স্থিতি লৈছে আৰু এক্সিট পোলৰ ওপৰত কাৰো ভৰসা নাই। সকলোৱে মিলি জুলি অহা 4 তাৰিখৰ পিছত, কেইবাটাও ঘণ্টা আছে, তাৰপিছত ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব। যে সংসাৰ খেলটো বিজেপিয়ে খেলে যেনেকৈ এক্সিট পোলৰ জৰিয়তে খেলিছে, আমি সংসাৰ খেল নেখেলোঁ। মুঠতে প্ৰতিদিন টাইমৰ ফালৰ প্ৰতিদিন টাইমক ধন্যবাদ জনাইছোঁ যে আপোনালোকে কৰিছে, আপোনালোকে এই চেষ্টা অব্যাহত ৰাখিব, অহাবাৰ আৰু ইয়াতকৈ বেছি বেছি মানুহৰ কাষ চাকিব আৰু আপোনালোকে যি কৰিছে সেই সংখ্যা পাৰ হৈ আমি পাম আৰু বিজেপিক যিটো সংখ্যা দিছে তেওঁলোকে তাৰ পৰা বিয়োগ হ'ব। চাওক, ইতিমধ্যে 17C ফৰ্ম লৈ সমগ্ৰ ভাৰতবৰ্ষতে আমাৰ দলৰ প্ৰাৰ্থীসকল বা আমাৰ দলৰ নেতৃবৰ্গ সচেতন হৈছে আৰু প্ৰথমতেই সমগ্ৰ ভাৰতবৰ্ষতেই এবাৰ আমাৰ যিটো কাউণ্টিং এজেণ্ট আছে তেওঁলোকৰ ট্ৰেইনিং ইতিমধ্যে সমাপ্ত হৈছে। গতিকে আমি 17C ফৰ্ম, 17C ফৰ্ম এনে তাত যেতিয়া পুলিং হয়, পুলিং শেষ হোৱাৰ পিছত প্ৰিচাইডিং অফিচাৰে কিমান ভোট আছিল, কিমান ভোট পুল হ'ল, এই EVM মেচিনৰ নাম্বাৰ, তাত যিখিনি ডিটেইলছ থাকে, তাৰিখ, সময়, কেতিয়া ভোট গ্ৰহণ আৰম্ভ হৈছিল, কেতিয়া সমাপ্ত হৈছে, এজেণ্টসকলৰ সকলোৰ যিখিনি বিভিন্ন দলৰ প্ৰাৰ্থীসকলৰ যি এজেণ্ট থাকে, এজেণ্টসকলৰ ছিগনেচাৰ চব থাকে,
গতিকে সিল কেতিয়া কৰিলে, ই ভি এম মেচিন, গতিকে এই গোটেই ডিটেইলছটো তাতে থাকে। গতিকে সেইটোৰ লগত সম্পূৰ্ণভাৱে ই ভি এম মেচিন মিল থাকিব লাগিব। ই ভি এম যেতিয়া ভি ভি পেট যেতিয়া খুলিব তাক মিল থাকিব লাগিব, আৰু সেইখিনি তন্ন তন্নকৈ চোৱা হ'ব। আৰু আমি পূৰ্বৰ পৰা ইতিমধ্যে আপোনালোকে জানে মাননীয় সুপ্ৰিম কোৰ্টতো ইয়াক লৈ কেছ দাখিল কৰিছিল আৰু সেইটো শুনানিও হৈছিল। আমি কি বিচাৰিছিলোঁ যে ইলেকশ্যন নিৰ্বাচন আয়োগে প্ৰত্যেকটো চেণ্টাৰ ৱাইজ, প্ৰত্যেকটো ভোট কেন্দ্ৰ ৱাইজ কিমান ভোট আছিল, কিমান পুল হ'ল, তাৰ এটা ৰাজহুৱাকৈ নিৰ্বাচন আয়োগৰ ৱেবছাইটত প্ৰকাশ কৰিব লাগে। নাইবা যি জিলা উপায়ুক্তসকলক ৰিটাৰ্ণিং বিষয়া পাতিছিল তেওঁলোকৰ জৰিয়তে পাৰ্টীসকলক দিব লাগে। কিন্তু আজিৰ তাৰিখত এইখিনি হৈ উঠা নাই। গতিকে এতিয়া 17C ফৰ্মক লৈ তাতে নিশ্চিতভাৱে সকলো মিলোৱা হ'ব, আৰু তাত যদি কিবা খেলিমেলি হয় তাৰ কাৰণে অবজেকশ্যনো কৰা হ'ব। এইটো আমাৰতো ভোট গ্ৰহণৰ যেতিয়া গণনা হ'ব সেইদিনা হ'ব। জ্যেষ্ঠ অধিবক্তা কপিল শিৱাল ডাঙৰীয়াৰ এটা বক্তব্য আপোনালোকে ইতিমধ্যে দেখিছে, তেওঁৰ বক্তব্যত গোটেইখিনি প্ৰকাশ পাইছে। গতিকে নিশ্চিতভাৱে নিৰ্বাচন আয়োগেও এই কিছু কথা সুপ্ৰিম কোৰ্টলৈ যাবই নালাগিছিল, কিছু প্ৰশ্ন আমি কৰিবই লগা হ'ব নালাগিছিল, অট'মেটিক তেওঁলোকে এইখিনি কাম কৰিব লাগিছিল, কিন্তু সেইখিনি কৰি উঠা নাছিল তেওঁলোকে। তাক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ যিটো এক্সিট পোল তাত চাবই নালাগে। অসমত এউডিয়া ফোন নহ'ব, অসমৰ ৰাইজে দিছে, অসমৰ সংবাদ মাধ্যমে সকলোৱে জানে। গতিকে মই ভাবোঁ কালি এক্সিট পোল অহাৰ কাৰণে যিসকল অপেক্ষা কৰি ৰৈ আছিল ইউডিএফৰ ৰিজাল্টৰ কাৰণে কোনেও ৰৈ থকা নাছিল, কাৰণ জানে ইউডিএফ ইতিমধ্যে শূন্য হৈছেই। ইউডিএফ দল এতিয়া তেওঁলোকে নিৰ্বাচন 4 তাৰিখত জয়লাভ কৰিব বুলি তেওঁলোকে আশা কৰি থকা নাই। ইউডিএফ দলে যুদ্ধ কৰি আছে তেওঁলোকৰ ৰাজনৈতিকভাৱে কেনেকৈ অসমত জীয়াই থাকিব পাৰে তাৰ কাৰণে তেওঁলোকে যুঁজ কৰি আছে। হ'ব, থেংক ইউ।